Hey everyone, কি খবৰ? আজি আৰম্ভ কৰিছো নতুন এটা ভিডিও। নতুন ভিডিওটো আৰম্ভ হৈছে এটলিষ্ট টেক ভিডিও মানে ইনফৰমেটিভ ভিডিও। আৰু ইনফৰমেটিভ ভিডিও কাক লৈ পিনি বেলেগক লৈ পিনি বা ইউটিউবক লৈ পিনি নহয়, অনলি অন ফেচবুক লৈ পিনি। আপোনালোকে অলৰেডি গম পাইছে, চাইছে ভিডিওৰ টাইটেল আৰু থাম্বনেইল। তাত চাই পিনি জাষ্ট নটিফিকেশ্যন পাইছে চাগে মেবি, আৰু পাই পিনি আহিছে যদি ভাল কাম কৰিছে। কিয়নো মই আজি জনাব বিচাৰিম ফেচবুকৰ নতুন ফেক্ট এটা। নতুন আজি কিছুদিন পুৰণা হ'ল, তথাপি মোৰ কাৰণে নতুন, আৰু আপোনালোকে যদি জনা নাই তেন্তে আপোনালোকৰ কাৰণে বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। ভিডিঅ'ত স্কিপ নকৰি কণ্টিনিউ চাই যাওক। কৈ আছো নতুন নতুন ফিচাৰ্ছ। আপোনালোকে বহুত সংখ্যক মানুহে জানে যে ইউটিউবত যিসকলে ভিডিঅ' বনায়, ভিডিঅ' ক্ৰিয়েটাৰসকলে, আৰু ধৰক যিবিলাকে শ্বৰ্ট বনায়, আৰু যিবিলাকে ধৰক যেনেকৈ আগত টিকটক আছিলে, টিকটকত যেনেকৈ ধৰণৰ ৰিল টিকটক ভিডিঅ'বিলাক চলিছিলে। চ' তাৰপিছত আহিলে ৰিল, তাৰপিছত আহিলে ইউটিউবত শ্বৰ্ট, তাৰপৰা আকৌ ফেচবুকো এতিয়া আৰম্ভ কৰিলে ফেচবুক শ্বৰ্ট আৰু ফেচবুকৰ ৰিলসমূহ, যিসমূহৰ জৰিয়তে আপোনালোকে পইচা আৰ্ণ কৰিব পাৰে। যদি আপোনালোকে জানে যেন ভাল কথা, আৰু যদি নাজানে সম্পূৰ্ণকৈ ভিডিঅ'টো চাওক আৰু ভালকৈ ইণ্টাৰেষ্টিংকৈ আপোনালোকক জনাব বিচাৰিছোঁ। ফেচবুকে আৰম্ভ কৰিছে নতুন এটা ফিচাৰ্ছ লঞ্চ, যিটো লঞ্চ মানে ধৰক এনেকৈ ধৰণৰ আপোনালোকৰ যদি পেজ থাকে, আপোনালোকে জানে সকলোৱে যাৰ পেজ আছে, যাৰ পেজত 10K ফলোৱাৰ্ছ আছে, সেইসকলে পইচা আৰ্ণ কৰিব পাৰে। হয়, আপোনালোকে ঠিকে ভাবিছে, আৰু আপোনালোকে যিখিনি শুনিছে এটলিষ্ট যিখিনি জানে সেইখিনি সঁচা। কিন্তু তথাপি আৰু এতিয়া নতুন ফিচাৰ্ছ এইটো আহিছে, আপোনালোকৰ ফেচবুকৰ ফ্ৰেণ্ডছ মানে যিটো ফ্ৰেণ্ড আছে, যিসকল আপোনালোকৰ ফেচবুকৰ প্ৰফাইল, সেই প্ৰফাইলৰ থ্ৰুৱেদি আপুনি পইচা আৰ্ণ কৰিব পাৰে। চ' কেনেকৈ আৰ্ণ কৰিব পাৰে সেই বিষয়ে মই সম্পূৰ্ণ কৈ আছোঁ। যে আপোনালোকে ভিডিঅ'টো এইকণলৈকে চাইছে তেন্তে ভিডিঅ'টো লাইক কৰিব, আৰু যদি চেনেল নতুন হয় ছাবস্ক্ৰাইব কৰি ল'ব। এনেধৰণৰ ভিডিঅ' পিছলৈ আৰু আহি থাকিব, কিন্তু টেগৰ লগতে ব্লগিঙো আহিব, ব্লগিঙৰ লগতে ইণ্টাৰভিউ আহিব। ত' তেনেধৰণৰ বহুত ধৰণৰ ইয়াত আহি আছে, আৰু মই প্লেনিং কৰিছোঁ 2023ত বহুত কিছুমান নতুন টপিক আৰু যিবিলাক স্ক্ৰিপ্টবোৰ ৰেডি হৈ আছে। চ' আহি আছে অতি শীঘ্ৰে। যদি আপোনালোকে যি মৰম চেনেহ দিয়ে তেন অভিয়াছলি পাব তেনেধৰণৰ ভিডিঅ', আৰু তেনেধৰণৰ ভিডিঅ' যিসমূহ ভিডিঅ' মই আনিব বিচাৰিছোঁ, সেইসমূহ ভিডিঅ' আপোনালোকে নিশ্চয় আঁকোৱালি ল'ব আৰু মৰম দিব, তাকে আশাবাদী। আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা প্লিজ ছাবস্ক্ৰাইব কৰি ল'লে, আৰু যদি ছাবস্ক্ৰাইব কৰিলে তেন ভাল লাগিলে, আৰু আপোনালোকে এনেধৰণৰ আপডেট পাবলৈ হয় জানে নহয় মোৰ ভিডিঅ'সমূহ চাই থাকিব লাগিব। আৰু ভিডিঅ'সমূহ চাই থকাৰ লগতে ধৰক মই আজি নতুন ইনফৰ্মেটিভ ভিডিঅ' এইটোও উলিয়াইছোঁ যে আপোনালোকে নিশ্চয় জানে যে মোৰ পেজ এটা আছে, যিটো পেজৰ নাম আছে মইনা কিউ এণ্টাৰটেইনমেণ্ট, আৰু য'ত আছে 38K ফলোৱাৰ্ছ। এটলিষ্ট বহুতখিনি আছে, যিখিনি মানে এজ এ ভিডিঅ' ক্ৰিয়েটাৰ হিচাপে বা এজ এ পইচা আৰ্নিং কৰিবলৈ যিখিনি লাগে, সেইখিনি অল এ টু জেড মোৰ চেনেলটোত যিটো আপোনালোকে চাই আছে ফেচবুক চেনেল, ইউটিউব চেনেলতো আছে 21K ছাবস্ক্ৰাইবাৰ যিখিনি আছে, সেইখিনি আপোনালোকৰ মৰম চেনেলতে আজি আহি পিনি 21K এচিভ কৰিবলৈ সক্ষম হৈছে। আৰু লগতে এইটো কথা কৈছোঁ যে যিটো কথা কৈছিলোঁ মানে ধৰক ফেচবুকত কেনেদৰে, ফেচবুকৰ পেজতো আছে মোৰ 38K ফলোৱাৰ্ছ, যিখিনি আপোনালোকৰ মৰম চেনেল থাকে, আপোনালোকৰ অনুদানৰ ফলতে আজি এই 38K ফলোৱাৰ্ছ আৰ্ণ কৰিবলৈ সক্ষম হৈছোঁ। আৰু তাৰ কাৰণে সকলোকে মোৰ অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ। আৰু লগতে মোৰ এটা প্ৰফাইল আছে, যিটো প্ৰফাইলৰ থ্ৰুৱেদি মানে যিটো একাউণ্ট আছে, চ' যিটো একাউণ্টটো মই কেনেধৰণে কিভাৱে গৈ পিনি আপোনালোক পেজলৈ কনভাৰ্ট কৰিব লাগে, সেইখিনি সকলোকে মই বিতংভাৱে বুজাই যাম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ইণ্টাৰেষ্টিং হ'ব, আৰু আপোনালোকে যদি মিছ কৰে বা স্কিপ কৰে তেন্তে একো বুজি নাপাব। সম্পূৰ্ণকৈ চাই যাওক ভিডিঅ'টো। ব'লকচোন যাম আমি ফেচবুকৰ একাউণ্টত গৈ পিনি কিভাৱে কেনেকৈ কৰিব লাগে। মোবাইল স্ক্ৰীণত আহক, আৰু মোবাইল স্ক্ৰীণত গৈ আপোনালোকক দেখাই আছোঁ কেনেকৈ কি কৰিব লাগে। ব'লক যাওঁ। চ' মোৰ নিজৰ একাউণ্টটো অলৰেডি কৰিলোঁ, সেয়েহে মই ঘৰৰ ওচৰৰ বাবলু ওৰাঙৰ একাউণ্ট ল'লোঁ। একাউণ্ট লৈ প্ৰফাইলটো অন কৰিলোঁ, প্ৰফাইলৰ কাষত থকা 3 ডটত ক্লিক কৰিলোঁ। তাৰ তলত আপোনালোকে ধুনীয়াকৈ দেখিব পাইছে টাৰ্ণ অন প্ৰফেশ্যনেল মোড। ত' তাত গৈ পিনি টাৰ্ণ অন কৰিছোঁ জাষ্ট, আৰু অন কৰাৰ পিছতে তাৰপাছত এইখিনি ডান আহিব, এই কেটেগৰীখিনি চব ক্লিয়াৰ কৰিলে। চ' তাৰপিছত আপুনি কৰিব লাগিব এইখিনি চাওক, আপোনালোকে লিখা আছে টাৰ্ণ অন প্ৰফেশ্যনেল মোড, অ'কে হৈ গ'ল। দেন অ'কে হ'ল যে তাৰপিছত চ' ইয়াৰ পিছৰ প্ৰফাইলটোত আহিলে, প্ৰফাইলটোত আহি পিনে দেখিলে ডেছবৰ্ডত ক্লিক কৰি, ডেছবৰ্ডত ক্লিক কৰাৰ পিছত এইখিনি অপশ্যন, ইয়াত অপশ্যন যিখিনি দেখাব, তাৰপিছত আপুনি আহিব লাগিব মনিটাইজেশ্যনত অ'পেন কৰি পিনি মনিটাইজেশ্যনত অপশ্যন থাকিব কেইবাটাও, তাৰ ভিতৰত আপুনি চিলেক্ট কৰিব লাগিব ষ্টাৰটো। ছেটআপত ক্লিক কৰিলোঁ, ছেটআপত ক্লিক কৰাৰ পিছত তাৰপৰা ইয়াত থকা যিকোনো মাজত গেট ষ্টাৰ্ট কৰিলে ক্লিক, আৰু দেন ক্লিক কৰাৰ পিছত আপোনাৰ ওচৰত আহিব এইখিনি অপশ্যন, আৰু এইখিনি অপশ্যন আপোনাৰ লিগেল নেম যিটো নেম আছে আপুনি সেই নেমটো ভৰাব লাগিব। আৰু সেই নেমটো ইয়াৰ এতিয়া মোৰ নহয়, এইটো বাবলুৰ হয়। চ' বাবলুৰ ফাৰ্ষ্ট নেমটো ভৰালোঁ বাবলু, আৰু লাষ্ট নেমটো তাৰ ভৰালোঁ টাইটেল, যিটো তাৰ অৰিজিনেল টাইটেল হয়। চ' ওৰাং হয়, চ' ওৰাং লিখি দিছোঁ। তাৰপিছত যিটো পান কাৰ্ডত আপোনাৰ ডেট অফ বাৰ্থ আছে, চ' একজেক্টলি সেইটো ডেট অফ বাৰ্থে মাৰিব লাগিব। চ' সেইটো কাৰণে বাবলুৰ ডেট অফ বাৰ্থটো হৈছে 2 ফেব্ৰুৱাৰী 2002। চ' দেখিলে এয়া 2002 ক্লিক কৰিলোঁ, আৰু 2002 ক্লিক কৰাৰ পিছত
কৰিলোঁ তাৰপৰা কাণ্ট্ৰি চিলেক্ট কৰিবলৈ কাণ্ট্ৰি নৰ্মেলি জেনেৰেলি আমি সকলোৱে জানো আমাৰ সকলোৰে মৰমৰ দেশ ভাৰতবৰ্ষ চ' ভাৰতক চিলেক্ট কৰিলোঁ চিলেক্ট কৰি পিনি তাৰপিছত যিটো হেৰি আছে সেইটো কমপ্লিট হৈ গ'ল নেক্সট অপশ্যনটোত ক্লিক কৰিলোঁ নেক্সট অপশ্যনটোত ক্লিক কৰাৰ পিছত নেক্সটত আহিলে নেক্সটত আহিলে আপোনাৰ কাণ্ট্ৰি দেখিছে অলৰেডি ওলাইছে আমাৰ ভাৰত আৰু তাৰপিছত আপুনি একাউণ্টটো কি বিজনেছ টাইপ আপুনি কি কৰিব ইণ্ডিভিজুৱেলটো চিলেক্ট কৰিলে হ'ল কাৰণ আপোনাক ইমান প্ৰফেচনেল মোড মই কিবা হেৰি নকৰোঁ চ' দেন আপুনি ইণ্ডিভিজুৱেল চিলেক্ট কৰাৰ পিছত আহিলে আপোনাৰ নামটো লাষ্ট নেম আহিলে ফাৰ্ষ্ট নেম লাষ্ট নেম আহিলে তাৰপৰা লিগেল মিডল নেম যদি থাকে আপুনি দিব পাৰে নাথাকিলে নালাগে দিবলৈ প্ৰাইমেৰী এড্ৰেছ আপুনি যিখন ঠাইত বসবাস কৰে সেই জেগাটুকুৰাৰ নাম মানে ঠাইটুকুৰাৰ নাম লিখি দিলে মোৰ ঠাই অলৰেডি দেখিছে বগলীজান চিলেক্ট কৰিলোঁ চিটি মানে আপোনাৰ যিখন চিটি এতিয়া মই কৰিবলৈ নিজৰ ডিষ্ট্ৰিক্টখনৰ নাম লিখি দিলে হ'ল নৰ্থ লখিমপুৰ চ' নৰ্থ লখিমপুৰ লিখি দিলোঁ তাৰপিছত আহিলে জিপ কোড মানে আপোনাৰ পিন কোডটো এৰিয়াৰ পিন কোডটো চ' এৰিয়া পিন কোডটো আমাৰ পিন কোডটো 77031 তাৰপিছত ফোন নাম্বাৰ আহিলে চ' ফোন নাম্বাৰটো একচুৱেলি এইটো মোৰ ফোন নাম্বাৰ নহয় চ' মই হাইড কৰি দিছোঁ হয় এইটো হৈছে বাবলুৰ ফোন নাম্বাৰ চ' ইমানতে সামৰিলোঁ তাৰপৰা ইয়াত ইমেইল আই ডি যিটো ইমেইল আই ডি ইউজ কৰি আছে যাৰ নামত আছে চ' সেই ইমেইল আই ডি ইউজ কৰিলে চ' ইমেইল আই ডিটো মোৰ নহয় চ' সেই হাইড কৰিছোঁ তাৰপিছত আহিছে পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ মানে এই বুলি ভাবিলে বহুত মানুহে কনফিউজন লাগি যায় কি হয় পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ চ' পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ ইমান জটিল নহয় আপোনালোক সকলোৰে আছে মেবি পান কাৰ্ড চ' পান কাৰ্ডৰ নাম্বাৰটো আপুনি ইয়াত টাইপ কৰি দিলে হ'ল চ' মই এইটো টাইপ কৰিছোঁ বাবলু ওৰাঙৰ পান নাম্বাৰটো চ' যিহেতু তাৰ হয় নিজৰ হয় চ' মই সেইকাৰণে হাইড কৰিছোঁ তাৰপিছত আপোনাৰ ইয়াত আছে VSGST ৰেজিষ্ট্ৰেশ্যন নম্বৰ এইটো যে আছে দিব পাৰে যে নাই নালাগে চ' মই ইয়াত নিদিওঁ চ' নেক্সট অপশ্যনটো ক্লিক কৰিলোঁ নেক্সট অপশ্যনটো ক্লিক কৰাৰ পিছত আহিলে পে'মেণ্ট অপশ্যন আৰু পে'মেণ্ট মেথডটো আপুনি কি ধৰণে ল'ব মেনুৱেলি লিংক বেংক একাউণ্ট আপুনি মেনুৱেলি কৰিব পাৰে চ' ইয়াত আহিলে আপুনি দিব লাগিব নিজৰ কাণ্ট্ৰি চিলেক্ট কৰিব লাগিব একাউণ্ট হোল্ডাৰ নেম যিটোৰ নামত একাউণ্টটো আছে বেংকৰ একাউণ্ট সেইটো দিব লাগিব তাৰপৰা চুইফ্ট কোড আছে চুইফ্ট কোডটো কেনেধৰণে পাব সেই বিষয়ে মই কৈ আছোঁ তাৰপৰা একাউণ্ট নম্বৰটো দিব নাইবা আপুনি পে'পাল একাউণ্টৰ লগতো লিংক কৰি পিনি আপুনি কিবা যদি ভুল হ'ল বা কিবা আপোনালোকে যদি জনা নাই এতিয়াও তেন কমেণ্ট কৰি জনাব পাৰে ইয়াক ৰিলেটেড কৰি পিনি বা ইয়াৰ বিষয়ে বিতং তথ্যভাৱে মই আপোনালোকক ভালকৈ ভিডিঅ' আৰু এটা বনাই দিম যিটো ভিডিঅ'ৰ থ্ৰুৱেদি আপোনালোকে ইয়াৰ পৰা সম্পূৰ্ণ সেইখিনি গম পাব আৰু ইয়াত ধৰক যিটো ছিষ্টেম আছে আপোনালোক দেখুৱাইছিলোঁ ভিডিঅ'ত আপোনালোকে গম পাইছে যিটো মোবাইল স্ক্ৰীণত গৈ পিনি দেখাইছিলোঁ আপোনালোকে কেনেধৰণে পইচা হেৰি কৰিব পাৰে মানে পইচাখিনি আপোনালোকৰ একাউণ্টত ট্ৰান্সফাৰ কৰিব পাৰে তাত দুটা মেথড আছে দুটা মেথড আপোনালোক দেখাইছিলোঁ এটা দিলে পে'পাল আৰু এটা আছে ডাইৰেক্ট বেংকিং মানে বেংকিং ছেক্টৰ যিটো মানে ধৰক IFSC কোড যিটো আমি ধৰক নৰ্মেলি আমি ইটো একাউণ্টৰ পৰা ইটো ব্ৰাঞ্চৰ পৰা ইটো ব্ৰাঞ্চত পইচা ট্ৰান্সফাৰ কৰিবলৈ আমাৰ IFSC কোড দৰকাৰ হয় তো তেনেধৰণে ইণ্টাৰনেশ্যনেল ট্ৰানজেকশ্যন যিবিলাক ধৰক বেলেগ এটা কাণ্ট্ৰিৰ পৰা আৰু এটা কাণ্ট্ৰিৰ পইচা ট্ৰান্সফাৰ কৰিবলৈ তাত লাগে চুইফ্ট কোড আৰু চুইফ্ট কোড যদি কেনেকৈ পাব সেইখিনি বিষয়ে যদি জানিব বিচাৰে দেন গোটেইখিনি আপোনালোকৰ মোৰ গুগল মেথডৰ তলত ডেছক্ৰিপশ্যন আছে তাত গৈ পিনি আপোনালোকে ধুনীয়াকৈ চাৰ্চ কৰিব পাৰে আৰু যদি তাতো যদি বিচাৰি নাপায় দেন আপুনি ব্ৰাঞ্চত গৈ পিনি ব্ৰাঞ্চত খবৰ কৰক তাত অভিয়াছলি পাই যাব আপোনালোকৰ চুইফ্ট কোড আৰু চুইফ্ট কোডৰ থ্ৰুৱেদি আপোনালোকৰ পইচাৰ একাউণ্ট লগ ইন কৰিব একাউণ্টটো মেনশ্যন কৰিব মেনশ্যন কৰাৰ লগতে আপোনাৰ ধুনীয়াকৈ আপোনাৰ একাউণ্টটোৰ লগত মেনেজ হৈ যাব যোনে আপোনাক গিফ্ট দিব বা যোনে আপোনাৰ যি কিবা পইচা আৰ্নিং হৈছে দেন সেই পইচা একাউণ্টত গোটেইখিনি আহি পিনে আপোনালোকৰ একাউণ্টত সোমাব আৰু একাউণ্টত সোমোৱাৰ লগে লগে জানে আৰু আপোনাৰ নিজৰ পইচা কেনেকৈ উলিয়াব লাগে কেনে পালে ভাল লাগে যদি ভাল পালে দেন লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মাল্টি আৰু বাৰে বাৰে কৈ নাথাকোঁ তথাপি কৈ পিনি মোৰ আমনি নালাগে যেন আপোনালোকৰ যদি ছাবস্ক্ৰাইব কৰি আমনি লাগে নাজানো তথাপি কৈ ছাবস্ক্ৰাইব লগ পাম নতুন এটা ভিডিঅ' হৈ টিল এটা বাই বাই